আপ এণ্ড ওয়েলকাম টু মাই ইউটিউব চ্যানেল। আজি ভিডিওটো আপোনালোকৰ অসম পুলিচ এবিভিপিৰ কাৰণে যিখিনি ল'ৰা প্ৰিপেয়াৰ হৈ আছে তেওঁলোকৰ কাৰণে হ'ব, কাৰণ তেওঁলোকৰ চিনাপৰ কাৰণে কিছুমান এক্সাৰচাইজ আছে যিখিনি কৰিলে আমি চিনাপটো ইম্প্ৰুভ কৰিব পাৰিম, আৰু চিনাপ কেনেকৈ প্ৰপাৰ মাৰে সেইখিনি আপোনালোকক দেখাম, আৰু চিনাপৰ কাৰণে আপোনালোকৰ কেইটামান মই এক্সাৰচাইজ দেখাই দিম, সেইখিনি ফ'ল' কৰিব, আপোনালোকে 100% চিনামত ইম্প্ৰুভ পাবই। 20-22 দিন এইখিনি এক্সাৰচাইজ কৰক আৰু ইম্প্ৰুভ পাব। সেইখিনি কৰিলে চিনাপৰ কাৰণে ফাৰ্ষ্ট এক্সাৰচাইজ আমি সকলোৱে জানো, পুচাপ, নৰ্মেল পুচাপ। নৰ্মেল পুচাপটো কেনেকৈ মাৰে চাব আপোনালোকে, একদম চিম্পল, নৰ্মেল এনেকৈ কম আগত দি নৰ্মেল পুচাপ মাৰিব। এনেকৈ আপোনালোকে মিনিমাম 3 ছেটত 50টাকৈ পুচাপ মাৰিব চেষ্টা কৰিব। চিনাপৰ কাৰণে ছেকেণ্ড এক্সাৰচাইজ হ'ল আপোনালোকৰ ডিক্লাইন পুচাপ। ডিক্লাইন পুচাপ মাৰিলে আমাৰ আপাৰ লোৱাৰ চেছৰ লগতে আমাৰ মাছুলৰ যিখিনি আমাৰ ডেল্টা বুলি কয়, ডেল্টাত লাগি পাৱাৰ আহিব, আৰু পাৱাৰ আহিলে আপোনালোকে ইনক্ৰিজ হ'ব। আৰু এইটো কেনেকৈ মাৰে, এনেকৈ ওখ ঠাই এটুকুৰ ল'লে হ'ল, লৈ পেলাই কেনেকৈ মাৰে মই দেখাই আছোঁ, চাব আপোনালোকে। এনেকৈ ভৰি দুখন দি মাৰিব। আৰু চিনাপৰ দুটা পুচাপ দেখালোঁ, আৰু 3 নম্বৰ দেখাম আমাৰ চলজাৰৰ কাৰণে। চলজাৰৰ পাৱাৰ আহিলেও চিনাপত বহুত পাৱাৰ আহিল, চলজাৰৰ কাৰণে এটা পুচাপ দেখাম, পুচাপ 3টাই দেখাম, চাব। এইটো আপোনালোকে এনেকৈ এনেকৈ ভাত দুখন দি মানুহটোক মানে ভৰিখন এনেকৈ উঠি থাকিব লাগিব, আৰু কিন্তু আপোনালোকৰ মাথাটো ইয়াতে এনেকৈ যাব। এইটো আপোনালোকে প্ৰথম অৱস্থাত নোৱাৰিলে তাৰমানে অকণমান অকণমানকৈ ট্ৰাই কৰিব, আৰু মই যিকেইটা পোচাপ দেখালোঁ সেইখিনি 3 ছেটত মিনিমাম 50টা যাব, আপোনালোকে যেনেকৈ নহওক ট্ৰাই কৰিবই। তো চিনেপৰ 3টা পোচাপ দেখালোঁ, আৰু লগতে তাৰমানে আমাৰ ৰানিং কৰা ল'ৰাখিনিয়ে তেওঁলোকে লোৱাৰ বডিৰ কাৰণে এক্সাৰচাইজ কৰি আছে বেছিভাগ। আমাৰ এতিয়া চিনাপ ইম্প্ৰুভ নহয়, মানে কি লোৱাৰ লেগছৰ ৱৰ্কআউট কৰি আছে কিন্তু চিনাপৰ কাৰণে একো এক্সাৰচাইজ কৰা নাই। চ' আপাৰ বডিত আমাৰ হাতৰ বাইচেপত, ফ'ৰ আৰ্মছত এইবিলাকত যদি পাৱাৰ নাথাকে তেতিয়াহ'লে আপোনালোকৰ চিনাপ কেতিয়াও ইম্প্ৰুভ নহ'ব। সেইকাৰণে প্ৰপাৰ চিনাপ মাৰিব লাগিলে আপোনালোকে আমাৰ আপাৰ বডিকো অকণমান ট্ৰেইন কৰিব লাগিব। যেনেকৈ পুচাপ কেইটামান দেখালোঁ আৰু দুটামান মই এক্সাৰচাইজ দেখাম, তো চাই থাকক ভিডিঅ'টো। ল'ৰাক ভৰি বডি এইটো ট্ৰাই কৰিব, কাৰণ এই এক্সাৰচাইজটো কৰিলে আপোনালোকৰ হাতৰ সকলো অংশৰ পাৱাৰ আহিব। চ' ট্ৰাই কৰিব, কেনেকৈ কৰে মই দেখাইছোঁ চাওক। এনেকৈ আপোনালোকে হাতেদি খোজকাঢ়ি যাব চেষ্টা কৰিব। 30 মিটাৰ ডিষ্টেঞ্চ বনাই লৈ 3 বাৰ মাৰিব চেষ্টা কৰিব। চিনাপৰ আৰু এটা এক্সাৰচাইজ দেখাই আছোঁ চিনাপ ইম্প্ৰুভ কৰাৰ কাৰণে। তো সেইটো আপোনালোকে মানে অকণমান যোগাৰ কৰি বনাই লৈছোঁ, আপোনালোকে এনেকৈ বনাই ল'ব, আৰু কেনেকৈ মাৰিব লাগে মই দেখাই আছোঁ চাওক, এইটো একদম ইম্পৰ্টেণ্ট। ইয়াতে এনেকৈ চিনাপ মাৰিব, তেতিয়া আপোনালোকৰ তাৰমানে 12টো ইম্প্ৰুভ আহিব। চিনাপৰ এক্সাৰচাইজখিনি দেখালোঁ আৰু চিনাপৰ কিছুমান টিপছ এণ্ড ট্ৰিক দেখুৱাম এতিয়া। তাৰমানে আমাৰ আপোনালোকে ভুল কি কৰে, আমাৰ যিটো চলজাৰ আছে চলজাৰৰ মেজাৰমেণ্টতে আপোনালোকে ধৰিব, বা তাতকৈ বেছি বাহিৰৰ ফালে ধৰিব নালাগে, কাৰণ ধৰিলে জোৰ নাপায়। আৰু কেনেকৈ ধৰিব লাগে মই দেখাই চাওঁ, একদম ইয়াতে এনেকৈ ভালকৈ গ্ৰিপ ল'ব, আপ এণ্ড ডাউন। আপোনালোকে এনেকৈ মাৰিব, আৰু চিনাপৰ ধৰা ট্ৰিকটো দেখালোঁ, এতিয়া দেখাম মানে চিনাপ মাৰাৰ সময়ত আপোনালোকে যদি নোৱাৰা হয়ও মানে মনৰ পৰা যদি হাৰি যায় তেতিয়াহ'লে কিন্তু চিনাপটো এনেকুৱা এটা এক্সাৰচাইজ। আপোনালোকে হাৰি গ'লে তাৰমানে কি হয়, আপোনালোকে হাত দুখন এনেই এৰাখাব, তেতিয়া হাৰিব নোৱাৰে। যেতিয়া মনত আহে যে নোৱাৰোঁ, তথাপি আপোনালোকে এটা দুটা মাৰা প্ৰেক্টিছ কৰক। চ' চিনাপৰ আজিখিনি দেখুৱালো, আৰু এটা বস্তু দেখাওঁ চাওক। আপোনালোকে এনেকৈ ভৰিৰ জাতকা দিয়ে না মাৰিলে ৰং হ'ব, একদম প্ৰপাৰ ষ্ট্ৰেটত এনেকৈ ইয়াতে আহি এনেকৈ 1, 2, 3, 4, 5 কাউণ্ট কৰি ডাউনত যাব, প্ৰেক্টিচ কৰক এতিয়া। 1, 2, 3, 4, 5 এনেকৈ প্ৰেক্টিচ কৰক। আৰু চিনাপত যদি আপোনালোকে মানে কি মাৰিব নোৱাৰা হয়, মাৰাচোন মাৰিব নোৱাৰা হ'লে তাৰমানে কি প্ৰথম অৱস্থাত ভাওনা ডাউন, মানে আপোনালোকে ইয়াতে ধৰি লগৰ লগৰ বন্ধুক এনেকৈ ছাপৰ্ট দি ছাপৰ্ট দিব, কাৰণ
মানে কিছুমান চারি পাঁচটা মানে নোৱাৰা হলে এনেকে কোমৰত ধৰি চাপৰ দি কিন্তু চাপৰ দি তেওঁলোকক মৰাব চেষ্টা কৰিব, তেনেকে তেওঁলোকৰ ইম্প্ৰুভ হ'ব। আৰু আপোনালোকে য'তে পাৰে ত'তে মানে চিনাপটো মাৰি থাকক, তেতিয়া আপোনালোকৰ বিশেষ কৰি দিনত আমাৰ শ্ৰদ্ধাটা অট'মেটিক আহি যাব। তো চিনাপৰ এক্সাৰচাইজখিনি দেখালোঁ, এইখিনি আপোনালোকে কৰক, 100% গেৰেণ্টি দিছোঁ আপোনালোকে ইম্প্ৰুভ হ'বই, 14টা আপোনালোকে মাৰিব পাৰিবই। আৰু মাৰিব একদম প্ৰপাৰ প্ৰেক্টিছ কৰিব, কাৰণ কি ভৰি জটকা দি মাৰি লাভ নাই। আৰু এইখিনি এক্সাৰচাইজখিনি আপোনালোকে ৰানিঙৰ আগত নকৰিব, এইটো ভুল নকৰিব, ৰানিঙৰ পিছত কৰিব। কাৰণ কিয়, আপোনালোকে ইণ্টাৰভিউত 3200 মিটাৰ ৰানিং কৰিহে আপোনালোকে চিনাপ মাৰিব লাগিব, নহ'লে ইয়াতে আগতে 14টা মাৰিলে তাত যায় 12টা বা 10টা মাৰিব পাৰিব। তো সেইখিনিয়ে আজি ভিডিঅ'টোত চিনাবৰ কাৰণে যিখিনি এক্সাৰচাইজ দেখোঁ আপোনাক কৰিব বুলি মোৰ ফালৰ পৰা আশা থাকিল। তেতিয়ালৈকে আপোনালোকে সুস্থ থাকক, সফল থাকক, টিল দেন, বাই বাই, টাটা।